শুনা, তুমি কার কারণে জিয়া আছা? তো কিসের জিয়া আছ তুমি? তোমার কারণে মই নিজৰ জান দি দিম, কি ভাবিছা? সদায় থাকিম তোমাৰ লগত, আৰু তোমাৰ সাথ ৰেংগে, আৰু হাৰ দিন ৰেংগে, আৰু সাথ ৰেংগে, তোমাৰ কে মে মে জান ভি চলা যায়, কোই দিক্কত নাই। আসু থাকিম তোমাৰ সাথ, মই মৰিব পাৰিম, আনক মাৰিব পাৰিম, কৈ দিছো, কিন্তু তোমাক মই যিখিনি গালি দিওঁ সেইখিনি মোৰ মৰমৰ গালিহে কিবা? যিখিনি গালি দিওঁ মোৰ মৰমৰ গালি দিওঁ, ভাল নাপালে নদী তো, তুমি তো জানা ন, গেম খেলিম, পয়সা দিয়া না, গাড়ী কিনিব আছে, পয়সা দিয়া। ছয় সাত মাহ মান হৈছে গাড়ী কিনিছে, তেতিয়া মোৰ পৰা 1.5 লাখ টকা লৈছিলে। দেউতাৰ বেমাৰ, পয়সা দিয়াচোন। এই পয়সা বাপাস কৰি দি, তই পয়সা লৈ আনিবি, মই গৈ আছো। এতিয়াই তুমি ওলাই আহা আৰু মোক পয়সা দিয়া। হৈছে না মালটো, পয়সা লৈ আহ, মোক পয়সা লাগে, বল বল বল, মই আহি আছো দেই। প্ৰেম, ভালপোৱা, অন্তঃসত্ত্বা, শেষত প্ৰতাৰণা আৰু প্ৰবঞ্চনা। কাহিনীৰ নায়ক মুছলমান যুৱতীক বিয়াৰ প্ৰলোভন দি অন্তঃসত্ত্বা কৰা এইটো লম্পট ডেভিড পেগু। কাহিনীৰ বিষয়ে জনোৱাৰ আগতে মন্তি চাই লওক প্ৰেমিক ৰূপী এই লম্পটটোক, কৰবাত দেখিছে নেকি? যদি চিনাকি তেনেহলে আৰক্ষীক খবৰ দিয়ক, আৰু আপুনিও সাৱধান হৈ থাকক। আহিছো কাহিনীৰ মাজলৈ। যোৰহাট টিয়কৰ বাসিন্দা তথা নাজিৰাৰ লিগিৰি পুখুৰীস্থিত 25 নম্বৰ বেটেলিয়নত কৰ্মৰত ডেভিড পেগু এটি সন্তানৰ পিতৃ, কিন্তু সন্তানৰ পিতৃ হৈও পুনৰ মন মেলিছিল দুৰ্দান্ত প্ৰেমিক হবলৈ। দুৰ্দান্ত প্ৰেমিক হিচাপে সফল হৈছিল ডেভিড পেগু। প্ৰেমৰ জালত পেলাইছিল নাজিৰা নগৰত ফেশ্বন ডিজাইনাৰ হিচাপে কৰ্মৰত আহমেদ উপাধিৰ এগৰাকী মুছলমান যুৱতীক। অবৈধ সম্পৰ্ক গঢ়ি উঠিছিল মুছলমান যুৱতীগৰাকীয়ে, আনকি যুৱতীগৰাকীৰ শিৰত সেন্দুৰটি পত্নীৰ মৰ্যাদাও দিছিল লম্পট ডেভিডে, যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান দুমাহৰ অন্তঃসত্ত্বা ভুক্তভোগী মুছলমান যুৱতীগৰাকী। কামনা বাসনা সকলো পূৰণ হোৱাৰ পিছতেই ডেভিড পেগুৱে সলালে নিজৰ ৰং। প্ৰেয়সী অন্তঃসত্ত্বা বুলি জানিব পাৰি ক্ৰমান্বয়ে সম্পৰ্কৰ পৰা ফালৰি কাটিব ধৰিলে এইটো লম্পট প্ৰেমিক ডেভিডে। আনকি প্ৰেয়সীক মানসিকভাৱে অত্যাচাৰ কৰি ব্লেকমেলিং কৰিবলৈ কুণ্ঠাবোধ নকৰিলে লম্পট ডেভিড পেগুৱে। সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতে ডেভিডৰ আহিল ভইচ নোট। কি কৈছে ডেভিডে শুনকচোন। হেল্ল', ফোনটো এতিয়া ৰিচিভ নকৰা ন, মোৰ ঘৰখন জ্বলাই দিলা, এতিয়া মাইকী যে মৰণ বন যুঁজ দি আছে, মেডিকেলত আছেগৈ, ICU-ত ভৰ্তি কৰি মেলি থৈ দিছোঁ, আৰু এতিয়া মোক পুলিচ ঘৰৰ তাৰ মাইকী মানুহৰ ঘৰৰ মানুহে পুলিচ মাতি আনি এতিয়া মোক এৰেষ্ট কৰিব লৈছে, এতিয়া মই জেললৈ যাওঁ, তুমি মোৰ ঘৰখনতো জ্বলালাই, তোমাকতো আগত মই কৈছিলোঁ ঘৰ ঠাণ্ডা হৈ থাকা বুলি, তুমি মোৰ ঘৰখন জ্বলাই বহুত শান্তিত থাকিব পাৰা, তোৰ আল্লাই বহুত দোৱা কৰিব, তই শান্তিত থাক, মই এতিয়া জেললৈ যাওঁ, মোৰ মাইকী চেহেৰাটো গ'লেই, জীৱনটোতো গ'লেই, শেষেই কৰি পেলালি তই, গোটেই বৰবাদ কৰি দিলি মোৰ লাইফ, মোৰ জীৱন শেষ কৰি দিলি, হা, মোৰ ঘৰখন জ্বলাই দিলা তুমি, মই এতিয়া জেলত যাওঁ, আৰু মোৰ মাইকী এই মৰণপণ যুঁজ হৈ আছে, আৰু চফা মোৰ জীৱন গোটেই শেষ কৰি দিলা তুমি, ভালকৈ থাকা তুমি, শান্তিত থাকা। তদুপৰি কেৱল এইগৰাকী মুছলমান যুৱতীয়ে নহয়, আন বহু যুৱতী আৰু মহিলাৰে অবৈধ সম্পৰ্ক আছে লম্পট ডেভিড পেগুৰ। কিন্তু আজি এবছৰৰ পৰা এটা ল'ৰা 25 বেটেলিয়ানত কৰে, লিগিপুখুৰী হেডকোৱাৰ্টাৰত, মানে তাৰ হেডকোৱাৰ্টাৰ হয়, আৰু সি ONC গেটত ডিউটি কৰে। তো আজি এবছৰৰ পৰা তাৰ লগত মোৰ পৰিচিত চিনাকিত, বা আমি এনেই সিন্দুৰটো সি লগাইছিলে, কিন্তু সিন্দুৰটো লগোৱা হিচাপতো আমাৰ বিয়াটো, মানে মই তাক ক'লোঁ যে কোৰ্ট মিচ কৰিব লাগে, তো কোৰ্ট মিচটো সি নকৰিলে, 20 দিন বা 25 দিন তেনেকুৱা হৈছে, মই গম পালোঁ যে তাৰ এটা মাইকীও আছে, 10 বছৰ এটা বাচ্চাও আছে, সেই বাচ্চাটো গম পোৱাৰ পৰাই সি গায়েব হৈ গ'ল, মানুহটো এতিয়ালৈকে কোনো খবৰো নাই, হেৰিও নাই, মই হেডকোৱাৰ্টাৰলৈকে কমপ্লেইন কৰিলোঁ, হেডকোৱাৰ্টাৰলৈকে আহিলে, আহি মেলি সি ভুল স্বীকাৰ আহিছে, তাৰ লগত মোৰ লগত কোনো ৰিলেশ্যন নাই বা সম্পৰ্ক নাই, তেনেকুৱা চব ক'লে, কিন্তু বৰ্তমান মই দুমাহৰ প্ৰেগনেঞ্চ আছো, কিন্তু সি নিজে গায়েব হৈ গৈছে। তেওঁৰ নাম হৈছে ডেভিড পেগু, তেওঁৰ ঘৰ হৈছে যোৰহাট টিয়ক, তেওঁ এই মিলন মন্দিৰৰ বেক চাইডৰ কোৱাৰ্টাৰত থাকে, তেওঁৰ ঘৰ নম্বৰ হৈছে 102, ফ্লেট নম্বৰ 2। পুলিচৰ পৰা এতিয়ালৈকে একো সহায় পোৱা, মানে পুলিচে মোক ক'লে, অফিচাৰে ক'লে যে তোমাক আমি যিমানটো ন্যায় দিবলগীয়া আমি তাৰ বিৰুদ্ধে আমি ৰিয়েকশ্যন ল'ম, মানে সি যিমানটো অন্যায় কৰি গৈছে, আৰু বিশেষকৈ সি অকলে মোৰ লাইফ নহয়, মই আজি সেইটো কাৰণে মই ফেচটো দেখাই আহিবলগীয়া হৈছে, টকা পইচা মই দিছিলোঁ তাক, যিমান মোৰ ওচৰত প্ৰুফ আছে মই আপোনালোকক দেখাইছোঁ।
এইটো চাওক, 3 ডিচেম্বৰ ৰাতি 9:59 মই তাক 24,000 টকা পঠিয়াই দিছিলোঁ ফোনপে'ত। 6-7 মাহ মানুহ হৈছে গাড়ী কিনিছে, তেতিয়া মোৰ পৰা 1.5 লাখ টকা লৈছিলে সি। কেছ 1.5 লাখ টকা ল'লে। মই মানে কি, মোৰ ল'ৰাটো মই মাটিডোখৰ কিনিছিলোঁ, তো সি এতিয়া মাটিডোখৰো বিকিবৰ কাৰণে মোক বহুত চাপ দি আছিলে যে তুমি মাটিডোখৰ বিকি দিয়া, নাজিয়ালৈ আহি লৈ ল'ম এইটো সেইটো। মই ক'লোঁ মই যেতিয়ালৈকে তই কৰ্ট মিছ নকৰিবি তেতিয়ালৈকে মই মাটিও নিবিকো, একো নকৰোঁ। কিন্তু মাটিডোখৰ বিকা আৰু এদিন 5 ডিচেম্বৰ মোৰ বাৰ্থডে আছিলে, তাই কোৱাৰ মানে মোক ক'লে সেই কেম্পত থাকে, মানে আচলতে সেই কেম্পত ন কোৱাৰ্টাৰতে আছিলে। তেতিয়া তাৰ লগৰ এজন পুলিচৰ মানুহ লৈ আহি মেলি মোৰ ৰুমৰ পৰা তেতিয়া 5,000 টকা লৈ গৈছিলে, সেইটো কেছ লৈ গৈছিলে। এতিয়া মই ন্যায় বিচাৰোঁ আৰু ভৱিষ্যতে সি যিমান ছোৱালীবোৰৰ লগত অত্যাচাৰ কৰি আছে, বহুত ছোৱালীক সি এনেকুৱা ইউজ কৰি আছে, ইস্তেমাল কৰি আছে, পেলাই পেলাই গৈছে, যাতে ভৱিষ্যতে মোৰ লগত কৰিছে কৰক, মোৰ একো আপত্তি নাই, আৰু ভৱিষ্যতে যাতে কোনো ছোৱালীৰ লগত সি তেনেকুৱা কাম নকৰে। মানে মুখখন উলিয়াই দিয়ক, ৰাইজে দেখক যে যাতে সি মোৰ লগত, মই আজি লুকাই মেলি আহিব পাৰোঁ, মোৰ ওচৰত দুপাত্তাও আছে, কিন্তু মই অহা নাই, ৰাইজে দেখিব লাগে। মই যদি কিবা ভুল কৰোঁ মোকো দেখিব ৰাইজে, আৰু সি যদি ভুল কৰিছে তাৰটো দেখো। ইপিনে ভুক্তভোগী মুছলমান যুৱতীগৰাকীয়ে ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত নাজিৰা আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ, কিন্তু বৰ্তমানলৈকে আৰক্ষীৰ তৰফৰ পৰা কোনো ধৰণৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হোৱা নাই ভুক্তভোগী যুৱতীগৰাকীয়ে। প্ৰশ্ন উত্থাপন হৈছে যে ন্যায় পাবলৈ সক্ষম হবনে এইগৰাকী ভুক্তভোগী যুৱতীয়ে, সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হব। নাজিৰাৰ পৰা জাকিৰ হুছেইনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰতিবিম্ব লাইভ।